নমস্কাৰ দৰ্শক সকল নিউবৰ্ণ চাইল্ড কেয়াৰৰ টিউটৰিয়েললৈ আপোনাক স্বাগতম এই টিউটৰিয়েলত আমি শিকিম নৱজাত শিশুৰ যত্ন কিভাবে লয় নতুন মাকৰ সন্মুখত অহা সাধাৰণ সমস্যা আৰু তা কিভাবে সমাধান কৰে ডক্টৰ অঞ্জলিয়ে অনিতাৰ ঘৰত প্ৰৱেশ কৰি তাই নৱজাত সন্তানৰ বাবে সুখী প্ৰকাশ কৰে ডক্টৰে দেখে যে অনিতায়ে ভুলভাৱে তাইৰ বাচ্চাটোক ধৰি ৰাখিছে তেখেতে অনিতাক বাচ্চা ধৰাৰ সময়ত সাৱধানে থাকিবলৈ কয় ডক্টৰে দেখাই যে শিশুৰ মাথা কিভাৱে ধৰে আৰু তাক কেনেকৈ কোলাত লয় যেতিয়া শিশুক সিধা ধৰিব লাগে বা যেতিয়া তলত খুৱাব লাগে ডক্টৰে অনিতাক পৰামৰ্শ দিয়ে যে শিশুক কেতিয়াও কঠোৰতা হৈ নধৰিব অনিতাই কয় যে এই সকলোবোৰ তাইৰ বাবে নতুন হয় আৰু তাই নৱজাত শিশুৰ ভাল যত্নৰ বাবে ডক্টৰৰ পৰামৰ্শ বিচাৰে ডক্টৰে সুখী সুখী সন্মতি দিয়ে তেখেতে প্ৰাথমিক আৰু সবতছে গুৰুত্বপূৰ্ণ কথাবোৰ কয় নৱজাত শিশুক কোলাত লোৱাৰ পূৰ্বে প্ৰথমে চাবোন বা ছাই দি হাত ধুৱক কাৰণ এতিয়াও শিশুৰ প্ৰতিৰক্ষা প্ৰণালী তৈয়াৰ হোৱা নাই সেয়ে সিহঁত সংক্ৰমণৰ বাবে অধিক সক্ষম অনিতাই ডাক্তৰক সোধে যে শিশুক কেইবাৰ গাখীৰ খুৱাব লাগে ডাক্তৰে কয় যে নৱজাত শিশুক প্ৰতি দুইৰ পৰা তিনি ঘণ্টাত খোৱাৰ প্ৰয়োজন স্তনপান কৰোৱা শিশুৰ স্বাস্থ্যৰ বাবে সবতছে গুৰুত্বপূৰ্ণ আৰু শিশুৰ প্ৰতিৰক্ষা প্ৰণালী বিকাশৰ বাবে জৰুৰী যদি শিশুক স্তনপান কৰাইছে তেনেহলে শিশুক প্ৰতি স্তনৰ 10-15 মিনিট পৰ্যন্ত স্তনপান কৰিবলৈ দিয়ক তাৰপিছত অনিতাই ডাক্তৰক ফৰ্মুলা ফিডিং সম্পৰ্কে সোধে ডাক্তৰে কয় যে যদি আপোনাৰ শিশুৰ বাবে স্তনপানৰ বিকল্প ব্যৱহাৰ কৰিছে তেনেহলে সেইবোৰ 60ৰ পৰা 90 গ্ৰাম গাখীৰ খাব পাৰে তাৰপিছত অনিতাই ডাক্তৰক সোধে যে শিশুক কেতিয়া আৰু কিভাৱে স্নান কৰায় ডাক্তৰে কয় যে প্ৰথম কিছু সপ্তাহত শিশু খুব দুৰ্বল হয় তেখেতে কয় যে শিশুক তৎক্ষণাত ভিজা কাপোৰ দি মুচক যেতিয়ালৈকে গৰ্ভনলী এৰি নাযায় আঘাত পোৱা ঘাঁ ঠিক নহয় সম্পূৰ্ণৰূপে নাভি ঠিক নহয় ডাক্তৰে কয় যে নিৰ্দিষ্ট সময়ৰ পিছত প্ৰতি সপ্তাহত 2 বা 3 বাৰ নৰম চাবোন দি স্নান কৰালে শিশুৰ বাবে যথেষ্ট এনেকৈ প্ৰথম বছৰত কৰাব পাৰে ঘনাই ঘনাই স্নান কৰালে ছালখন শুকাই যাব পাৰে তাৰপিছত ডাক্তৰে দেখাই যে শিশুৰ ছালত কিছু ঘাঁ আছে অনিতায়ে ভয় খাই তাই ডাক্তৰক এনেধৰণৰ ঘাঁৰ যত্ন সম্পৰ্কে সোধে ডাক্তৰে কয় যে এই ঘাঁ ভিজা ডাইপাৰৰ বাবে হৈছে তেখেতে এয়াও কয় যে শিশুৰ ডাইপাৰ বাৰে বাৰে আৰু মল ত্যাগ কৰাৰ পিছত যিমান সোনকালে পাৰে সলোৱা জৰুৰী সেই এলেকাত নৰম চাবোন আৰু পানী দি পৰিষ্কাৰ কৰক জেগাখিনিক শুকান কৰি ৰাখিবলৈ সামান্য শিশুৰ পাউডাৰ লগাওক ডাক্তৰে এয়াও কয় যে ডাইপাৰ কাপোৰৰ হলে তাক কীটাণুনাশক ডেটলৰ সৈতে গৰম পানীৰে ধুৱক দিনত কিছুক্ষণৰ বাবে শিশুক ডাইপাৰ নলগোৱাকৈ ৰখা এটা ভাল ধাৰণা অনিতাই ডাক্তৰক ধন্যবাদ জনাই কয় যে তাই তেখেতৰ পৰামৰ্শবোৰ মনত ৰাখিব আমি টিউটৰিয়েলৰ শেষলৈ আহিছো এই লিংকত উপলব্ধ ভিডিঅ'টো চাওক এইটোৱে প্ৰকল্পক সংক্ষেপে বুজাই যদি আপোনাৰ বেণ্ডৱিথ ভাল নহয় তেনেহলে ইয়াক ডাউনলোড কৰিও চাব পাৰে স্পোকেন টিউটৰিয়েল প্ৰকল্প দলে স্পোকেন টিউটৰিয়েল ব্যৱহাৰ কৰি কৰ্মশালাৰ আয়োজন কৰে যি অনলাইন পৰীক্ষা পাছ কৰে সিহঁতক প্ৰশংসা পত্ৰও দিয়া হ'ব আৰু বিস্তাৰিত জনাৰ বাবে contact@spoken-tutorial.org ত যোগাযোগ কৰক স্পোকেন টিউটৰিয়েল প্ৰকল্প টক টু এ টিচাৰ প্ৰকল্পৰ অংশ বিশেষ ই ভাৰত চৰকাৰৰ MHRDৰ ICTৰ মাধ্যমেৰে ৰাষ্ট্ৰীয় শিক্ষা মিছনৰ দ্বাৰা সমৰ্থিত হয় এই বিষয়ত বিস্তাৰিত তথ্য এই লিংকত প্ৰাপ্তিসাধ্য
http://spoken-tutorial.org/animacity-intro IIT Bombay পৰা মই মৌসুমী মিধি এতিয়া আপোনাৰ পৰা বিদায় লৈছো অংশগ্ৰহণৰ বাবে ধন্যবাদ